নমস্কাৰ, দশম শ্ৰেণীৰ বিজ্ঞানৰ প্ৰথম অধ্যায় ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণৰ বিষয়ে আলোচনা কৰিব লৈছোঁ। আমি আগৰ ভিডিঅ'ত এটা ৰাসায়নিক বিক্ৰিয়াৰ বিষয়ে আলোচনা কৰিছিলোঁ। ৰাসায়নিক বিক্ৰিয়াটো হৈছে মেগনেছিয়াম প্লাছ অক্সিজেন গিভছ মেগনেছিয়াম অক্সাইড। মেগনেছিয়ামে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি মেগনেছিয়াম অক্সাইড উৎপন্ন কৰে। কিন্তু ইয়াতে এটা ইম্পৰ্টেণ্ট প্ৰশ্ন আছে যে প্ৰায় আহি থাকে যে মেগনেছিয়ামৰ ফিটাডাল দহনৰ আগত পৰিষ্কাৰ কৰি ল'ব লাগে কিয়? কাৰণ মেগনেছিয়ামৰ ফিটাডালে বায়ুৰ উপস্থিতিত এটা তৰপৰ সৃষ্টি কৰে, মেগনেছিয়াম অক্সাইডৰ তৰপৰ সৃষ্টি কৰে, যিটোৱে ইয়াক দহন কৰাৰ সময়ত সম্পূৰ্ণ দহন হোৱাত বাধা প্ৰদান কৰে। সেয়ে মেগনেছিয়ামৰ ফিটাডাল আমি প্ৰথমে পৰিষ্কাৰ কৰি ল'ব লাগিব, তাৰপিছতে সেইটো জ্বলালে সি সম্পূৰ্ণ মেগনেছিয়াম অক্সাইডলৈ ৰূপান্তৰিত হ'ব। সেয়ে ইয়াৰ এটা উত্তৰটো এনেকুৱা দিব পাৰি যে বায়ুৰ উপস্থিতিত মেগনেছিয়ামে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি মেগনেছিয়াম অক্সাইডৰ এটা তৰপ সৃষ্টি কৰে আৰু এই তৰপে মেগনেছিয়ামৰ ফিটাডালৰ সম্পূৰ্ণ দহনত বাধাৰ সৃষ্টি কৰে। সেয়ে মেগনেছিয়ামৰ ফিটাডাল দহনৰ আগত ভালদৰে পৰিষ্কাৰ কৰি ল'ব লাগে। ইয়াতে এটা কথা মনত থ'ব লাগিব যে মেগনেছিয়ামে যেতিয়া অক্সিজেনৰ লগত বিক্ৰিয়া কৰে তেতিয়া মেগনেছিয়াম অক্সাইড উৎপন্ন কৰে আৰু ইয়াৰ বৰণ বগা ৰঙৰ হয় আৰু পাউডাৰ সদৃশ হয়। এতিয়া তাৰপিছত আমি জানিব লাগিব জকা সমীকৰণ আৰু সন্তুলিত সমীকৰণৰ বিষয়ে। এই বিক্ৰিয়াটোকে আমি লওঁ। এই বিক্ৰিয়াত ইফালে আমি চাওঁ যে মেগনেছিয়াম এটা আছে আৰু বিক্ৰিয়াজাত পদাৰ্থটো মেগনেছিয়াম এটা আছে। বিক্ৰিয়কৰ ফালে আছে অক্সিজেন দুটা আৰু বিক্ৰিয়াজাতৰ ফালে আছে অক্সিজেন এটা। ইয়াতে আমি যদি ভৰৰ কথা কওঁ, ইয়াত যিহেতু অক্সিজেন দুটা আছে তাৰ ভৰ নিশ্চয় বেছি হ'ব আৰু এইফালে এটা থকাৰ কাৰণে তাৰ কম হ'ব। এনেধৰণৰ ভৰৰ ইয়াত কোনো ধৰণৰ ভৰ কম বেছি হৈ আছে। এনেধৰণৰ বিক্ৰিয়াবোৰক জকা সমীকৰণ বুলি কোৱা হয়। কিন্তু যদি আমি এই জকা সমীকৰণটোকে সন্তুলিত কৰিব চেষ্টা কৰোঁ, এইফালে অক্সিজেন দুটা থকাৰ কাৰণে এইফালে আমি মেগনেছিয়াম অক্সাইডৰ আগত 2 দিলোঁ। 2 দিয়াৰ লগে লগে অক্সিজেন দুটা হৈ গ'ল, কিন্তু মেগনেছিয়াম দুটা বাঢ়ি যোৱাৰ লগে লগে এইফালে আমি মেগনেছিয়াম দুটা দিলোঁ। এই ধৰণৰ হোৱাৰ ফলত মেগনেছিয়াম দুটা, এইফালেও দুটা, ইয়াত অক্সিজেন দুটা, এইফালেও অক্সিজেন দুটা হৈ গ'ল। আৰু এনেধৰণৰ ভৰ যদি একে হৈ থাকে তেনেহ'লে তাক কোৱা হয় সন্তুলিত সমীকৰণ। এনেধৰণৰ ছায়েন্সৰ ভিডিঅ' চাবলৈ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰক। থেংক ইউ।